সেকেন্ড মন্দিরটো আহি পালোহি এটা মন্দিরের আগত আমি সোমাম লগত আমার সতীর্থ সকল আসিছে বাৰু এয়া মন্দির তো পরিবেশ তো পরিবেশ বুলি কলে মজা আর ইয়াত এতিয়া ভিতরে যাওয়া চেণ্ডেলটো খুলিলোঁ বিউটিফুল কি হ'ল তোৰ ভৰিত দুখ পালে ই আহোঁতে বান্ধিছে ভৰিকেইটা ধুই লওঁ এতিয়া ফাৰ্ষ্ট পরিবেশটা স্বপ্ন ইয়াত এতিয়া আটাইতকৈ ইণ্টাৰেষ্টিং বস্তু এটা আছে ইয়াত মানে এই মন্দিৰত মন্দিৰভাগত তোমাৰ একেলগতে মানে একেলগতে মানে কেইবাটাও শিৱলিংগ মানে আছে তো আমি এতিয়া সেয়া দেখুৱাই দিম আপোনালোকে চাকি বন্তি জ্বলি আছে দেখা পাইছে চাই ক'বলগীয়া দেই কিন্তু ইমান এটা সুন্দৰ পৰিৱেশ ধাৰ্মিক পৰিৱেশ
ধাৰ্মিক স্থানত আহিছে যিহেতু ধাৰ্মিক পৰিৱেশ হ'বই। তো ইয়াতে এইটো কিবা এটা আছে ইয়াতে, তো চাম দিয়া আমি হা। সত্যি পুখুৰী আছে ধুন্দৰ, আৰম্ভণিতে কি সুন্দৰভাৱে গীতৰ সন্মুখতে আছে দুভাগ আপোনাৰ শিলৰ মূৰ্তি। এয়া ত' ভালদৰে দেখুৱাইছে ৰ'ব সেইখিনিত গীতখন এয়া চ' সম্পূৰ্ণ শিলেৰে নিৰ্মিত, এইটো ঐতিহ্যপূৰ্ণ হ'ব পাৰে এন বিশেষ নাজানো। সুন্দৰভাৱে আছে ইয়াত দুফালে দুটি মূৰ্তি আছে, ত' এতিয়া পৰিছে নিৰ্মিত। তো আমাৰ দোষ ইয়াত বহি আছে, তো ভৰি বিষ তাৰ, ভৰি বিষ, পৰিৱেশটো সঁচাই সুন্দৰ মন্দিৰ মন্দিৰ ভাগ। এই ওপৰতো আছে তো যেতিয়া কিবা এটা ইয়াত যজ্ঞ হয় তেতিয়া এই স্থানতে যজ্ঞ কৰা হয় সম্ভৱত, না হয়েই নেকি হয়েই। এতিয়া আমি চাৰিৰাউণ্ডটো চাম পৰিৱেশটো। সতীৰ্থসকল বহি আছে জয়া চাইডতে হলা যিহেতু চালো। এতিয়া আমাৰ সতীৰ্থসকলে অনুভৱ কৰো, অনুভৱ কোৱা ইমান ধুনীয়া, ইমান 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 সুন্দৰ এডোখৰ প্লেচ চালো ন মন্দিৰ, সঁচাকে ক'বলে গ'লে সঁচাই অতি সুন্দৰ, বহুত ধুনীয়া জেগাডোখৰ সঁচাই ভাল। আহিব এবাৰ চাই যাবহি, ধুনীয়া প্লেচ। তো আছে ইয়াত বৰপথাৰ দুবৰি গাঁও শিৱ মন্দিৰ, অতি সুন্দৰ দৃশ্য মন্দিৰ। তো আহিব চাই যাবহি এবাৰ, বাই।